মই বিপদৰ পৰা কেতিয়া মুক্তি পাম? যিমানেই ভাবো মুক্ত হম বুলি সিমানে দেখোন মেৰিয়াহে ধৰে। আগতে তোৰ এই অৱস্থাৰ কথা জনাহেঁতেন মই তাক কেতিয়াও নপঠিয়ালোহেঁতেন। মই যদি গুচি যাওঁ মোৰ কামবিলাক কোনে কৰিব? তোৰ মূৰততো এটাই চিন্তা, কেনেকে বেয়া কৰিব পাৰি। একদম মনে মনে থাকিবি। ৰাগ অনুৰাগ উপভোগ কৰক আজি নিশা 9 বজাত।